हेलो फ्रेंड्स पुनर्बार मोर चेनेलলৈ স্বাগতম জনাইছো। আজি লৈ আহিছো এটা সুজি ইডলি ৰেচিপি। তাৰ বাবে মই সুজি এক কাপতকৈ অলপ কম সুজি লৈ লৈছো আৰু লৈ লৈছো সোৱাদ অনুসৰি চেনি মই আধা কাপে লৈ লৈছো। অলপমান নিমখ দি দিছো অকণমান। তাৰ পিছতে দি দিছো আধা কৰি ঘিউ 2 চামুচ। এতিয়া হাফ টিস্পুন বেকিং পাউডাৰ দি দিছো। বেকিং পাউডাৰ দিলে বস্তুটো অলপ ফুলে, ইডলিটো ফুলি যাব, গতিকে মই বেকিং পাউডাৰ অলপ যোগ দি দিছো ইয়াতে। এইদৰে ভালদৰে মিক্স কৰি লৈছো। এতিয়া ইয়াত কেঁচা গাখীৰ দি লৈ ভালদৰে গোটেইখিনি ফেটি লম। এতিয়া ইয়াতে অলপ ৰুকি লোৱা নাৰিকল দি দিছো। নাৰিকলখিনি মই শুকুৱাই লৈছিলো। কেঁচা নাৰিকলো দিব পাৰি, শুকাই নোলোৱাকৈ, কোনো কথা নাই। তাৰপিছত এইটো অলপ মিশ্ৰণটো অকণমান ডাঠ হৈছে, গতিকে আৰু অলপ গাখীৰ দি দিছো। মিশ্ৰণটো এইদৰে অলপ পাতলীয়াকৈ বনাই পিনে থৈ এতিয়া 1 ঘণ্টামান সময় ঢাকন দি ৰাখি থম, যাতে চুজিখিনি ফুলি পিনে এটা জোখত ৰখি যায়। 1 ঘণ্টাৰ পাছত এয়া চাইছো, ধুনীয়া হৈছে, জোখতে ৰখি গৈছে। এইফালে ইডলি ষ্টেণ্ডত তেল অলপ সানি ললো। সানি লৈ এইদৰে অলপকৈ দি সজাই ললো। এতিয়া কুকাৰত পানী দি লৈছো। তাৰপিছত ষ্টেণ্ডডাল এতিয়া ইয়াতে বহাই দিম। বহাই লৈ কুকাৰৰ গেছকেটডাল খুলি লৈ হুইচেলটো লগাই মিডিয়াম ফ্লেমত গেছত তুলি দিম। পঁচিছ মিনিটমান সময় গেছত ৰাখি দিম। 25 মিনিটৰ পাছত এয়া ঢাকন খুলিছোঁ। ইডলি ধুনীয়াকৈ সিজি গৈছে। এতিয়া নমাই আনি এখন চুৰি সহায়েৰে এটাকৈ এৰুৱাই লৈছোঁ। দেখিছে নহয়, ধুনীয়াকৈ এৰি গৈছে। দেখিবলৈ ধুনীয়া হৈছে। আপোনালোকে এইদৰে বনাই খাই চাবচোন। যদি মোৰ ৰেচিপিটো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি নতুনকৈ মোৰ চেনেলটো চাইছে ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব, আৰু কাষতে থকা বেল আইকনটো দবাই দিব। আজিলৈ আহোঁ।